নমস্কার সকলোকে, মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো হ'ব এডভান্স লেভেলৰ কাৰণে, তো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। যদি মই আজিৰ মাৰ্কেটৰ কথা কওঁ, আজিৰ মাৰ্কেট খুব বেছি ট্ৰেণ্ডেড আছিলে। বেংক নিফটি বা নিফটি বা ষ্টকছবোৰৰ ক্ষেত্ৰত যদি আমি কওঁ, ৰাতিপুৱাৰ পৰা কিন্তু ডাউন ট্ৰেণ্ড দেখিবলৈ পোৱা গৈছে, খুব বেছি বিয়াৰিছনেছ আছিলে, প্ৰাসংখ্যক লোকে কিন্তু প্ৰফিট বুক কৰিছে। আই হোপ আজি আপোনালোকে প্ৰফিটেবল। মেইন আমাৰ গ'ল কি, প্ৰফিট কম হওক ডাঙৰ কথা নহয়, আমি ডিচিপ্লিন হৈ আছোঁ নে নাই, ৰিস্ক মেনেজমেণ্ট দি আমি ট্ৰেড লৈছোঁ নে নাই। তো আজিৰ ভিডিঅ'টো হ'ব বেংক নিফটি আৰু নিফটি। তো বেংক নিফটি আৰু নিফটি কি হয় আৰু শ্বেয়াৰ বজাৰত অপশ্যনছ কি হয়? তো শ্বেয়াৰ বজাৰত যদি আমি অপশ্যনছ কওঁ, অপশ্যন হ'ল এটা ছেগমেণ্ট হয় আৰু য'ত আমি কি কৰোঁ, কোনোবা এটা বস্তু প্ৰেডিক্ট কৰোঁ, ফিউচাৰ প্ৰেডিক্ট বুলি যদি আমি কওঁ ভুল নহয়। এই ক্ষেত্ৰত যদি আপোনালোকে সহজ ভাষাত বুজিবলৈ যাওঁ, তেতিয়াহ'লে মই ভেজিটেবলছৰ উদাহৰণ দিওঁ, কাৰণ ভেজিটেবলছৰ উদাহৰণৰ বাহিৰে আৰু ধুনীয়া উদাহৰণ নহ'ব। ধৰি ল'লোঁ মই নেক্সট মাহত কি হ'ব, আলুৰ দাম বাঢ়িব। তো সেইমতে মই আলু কিনি থৈ দিছোঁ, 10 rupees কিনিছোঁ। কিনাৰ পিছত কি হ'ল, আলুৰ দাম বাঢ়ি গ'ল, মই ভবামতে হ'ল দেন মই কি হ'ম, প্ৰফিটেবল হ'ম। য'ত মই 10 rupees কিনিছিলোঁ তাত মই কি কৰিছোঁ, 30 rupees বেচিছোঁ। তো সেই ক্ষেত্ৰত মই প্ৰফিটেবল। বাট আনফৰ্চুনেটলি কি হ'ল, আমি যদি ছেকেণ্ড চিনাৰিও চাওঁ, ছেকেণ্ডত কি হ'ল, মাৰ্চ আহি গ'ল, মাৰ্চ অহাৰ পিছত কিন্তু আলুৰ দাম নাভাৰি, আলুৰ দাম কমি গ'ল, 5 rupees আহি গ'ল। আৰু মই কি কৰিলোঁ, ভাবিলোঁ যে আলু পচি যাব, তো সেইমতে মই কি কৰিলোঁ, আলু বিক্ৰী কৰি দিলোঁ। ঠিক আছে, তো মোৰ কি হ'ল, লছ হ'ল। যদি মই থাৰ্ড চিনাৰিও চাওঁ, থাৰ্ড চিনাৰিত কি হ'ল, মাৰ্চ আহিলে, মাৰ্চ অহাৰ পিছত আলুৰ দাম কি হ'ল, কমি গ'ল। কমি যোৱাৰ পিছত মোৰ এটা মাইণ্ডছেট আহিছে যে নাই, মই অলপ ৱেইট কৰোঁ, 15 days ৱেইট কৰোঁ, হয়তো বাঢ়ি যাব পাৰে। হয়তো সেই কনফিডেঞ্চৰ বলত কিন্তু মই ৱেইট কৰিছোঁ, ৱেইট কৰাৰ ফলত মোৰ যিখিনি আলু আছিলে সেই গোটেইখিনি পচি গ'ল। তো সেই ক্ষেত্ৰতো কিন্তু মই লছ হ'লোঁ, মানে মোৰ যিটো 10 rupees সেইটো 0 পৰিণত হ'ল। তো ষ্টক মাৰ্কেটৰ ক্ষেত্ৰতো একে, ষ্টক মাৰ্কেটত কিন্তু এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, আমি কি এটা প্ৰেডিক্ট কৰিব পাৰিব লাগিব। ঠিক আছে, তো ষ্টক বজাৰৰ ক্ষেত্ৰত যদি আমি চাওঁ, আমি ইয়াত 3 ইণ্ডেক্সত কিন্তু আমি অপশ্যনছ কৰিব পাৰোঁ। প্ৰথমটো হ'ল বেংক নিফটি। যদি মই বেংক নিফটিৰ কথা ক'বলৈ যাওঁ, ইয়াত কিন্তু যিখিনি বেংক ছেক্টৰ আছে গোটেইখিনি বেংক ছেক্টৰক লৈহে গঠিত হয় বেংক নিফটি। ছেম যদি আমি নিফটিৰ কথা ক'বলৈ যাওঁ, নিফটিৰ ক্ষেত্ৰতো ছেম একে, নিফটিৰ যিখিনি নিফটি 50 ষ্টকছ আছে সেই নিফটি 50 ষ্টকছবোৰক লৈয়ে গঠিত হয় নিফটি 50। ছেম যদি আমি ফিন নিফটিৰ কথা ক'ব যাওঁ, ফিন নিফটি হ'ল ফিন ছাৰ্ভৰ যিখিনি কোম্পানী আছে সেইখিনি গোটেইখিনি লৈ হয় ফিন নিফটি। তো এই 3 কিন্তু ইণ্ডেক্সত আমি কি কৰিব পাৰোঁ, ট্ৰেড কৰিব পাৰোঁ। ঠিক আছে, ইয়াত যদি আমি যদি চিম্পল ভাষাত কওঁ, ধৰিলোঁ বেংক নিফটি কি হ'ব, ওপৰলৈ যাব, আপ ট্ৰেণ্ড হ'ব, সেই ক্ষেত্ৰত মই কি কৰিম, কল বাই কৰিম। আৰু যদি বেংক নিফটি তললৈ আহে তেতিয়াহ'লে আমি কি কৰিম, পুট বাই কৰিম। বাট ইকুইটিৰ ক্ষেত্ৰত যিটো নহয়, ইকুইটিৰ ক্ষেত্ৰত আমি কি নাপাওঁ, কল বা পুট বাই নকৰোঁ আমি কেছৰ ক্ষেত্ৰত, বাট ইকুইটিটো কিন্তু অপশ্যনছ কৰিব পাৰি। ঠিক আছে, তো এই ক্ষেত্ৰত অলপ বেলেগ হয় নিফটি বা বেংক নিফটিৰ ক্ষেত্ৰত। ধৰি ল'লোঁ মই বেংক নিফটিৰ প্ৰাইচ 43,000 চলি আছে, তো 43,000 কিন্তু আমি দিব নালাগে, তাৰ অলপ সংখ্যকহে টোকেন এমাউণ্ট আমি দিব লাগে। ছেম নিফটিৰ ক্ষেত্ৰতো যদি আমি চাওঁ, 18,000 চলি আছে, 18,000 কিন্তু আমি টোকেন এমাউণ্ট এটা দিব লাগে। ঠিক আছে, যেনেকৈ আমি কিবা এটা বস্তু লোৱাৰ আগত আমি কি কৰোঁ, টোকেন এমাউণ্ট এটা দিওঁ, মানে কি মই এইটো ফিক্স কৰি থৈছোঁ। ছেম উইথ বেংক নিফটি বা নিফটি বা ফিন নিফটি। তো এইখিনি হ'ল চিম্পল টাৰ্মছ। ঠিক আছে, তো এই ক্ষেত্ৰত কিন্তু আমাৰ ষ্ট্ৰাইক প্ৰাইচবোৰ থাকে। ইয়াত আমি 3 ষ্ট্ৰাইক প্ৰাইচ পাম। আমি এটা পাম ATM, মানে এট দ্য মানি। ঠিক আছে, ছেকেণ্ড আহিলে ইন দ্য মানি, মানে ITM, দেন আহিলে থাৰ্ড OTM, মানে আউট অফ দ্য মানি। উদাহৰণস্বৰূপে মই ভাবিলোঁ যে নিফটিৰ প্ৰাইচ এতিয়া 18,000 চলি আছে, নিফটি কি কৰিব, আপ কৰিব। ধৰিলোঁ কালিতো অফ আছে, ফ্ৰাইডে কি হ'ব, আপ হ'ব নিফটি, মানে ওপৰলৈ যাব, নিফটি প্ৰাইচ আপ হ'ব। তো সেইমতে যদি আমি চাওঁ, নিফটিৰ যিটো 18,000 যিটো চলি আছে, 18,000 হ'ব এট দ্য মানি। ঠিক আছে, দেন 18,100 হ'ব কি, আউট অফ দ্য মানি। ছেকেণ্ড 17,900 কি হ'ব, ইন দ্য মানি।
এই গিটাত কনফিউজ নহব অলপ আকৌ মই কৈ আছো নিফটিৰ প্ৰাইচ চলি আছে 18000 তেতিয়া হলে নিফটি 18000 হব এডা মানি ঠিক আছে দেন 18100 হব আউট অফ দা মানি 17900 হব ইন দা মানি তো এখিনি হল কনসেপ্ট এখিনি হব কলৰ ক্ষেত্ৰত এতিয়া মই ধৰি ললো পুট মানে মার্কেট তললৈ যাব এতিয়া মোৰ সিনারিও কি বিয়ারিশ নিফটিৰ প্ৰাইচ চলি আছে 18000 হব পুটৰ ক্ষেত্ৰত কিন্তু এটা মানি ঠিক আছে 18100 হব ইন দা মানি আৰু 17900 হব আউট অফ দা মানি তো এইটো এটা আসলে কনসেপ্ট সেম থাকিব বেংক নিফটিৰ ক্ষেত্ৰতো তেনেকুৱা থাকে বা ফিন নিফটিৰ ক্ষেত্ৰতো তেনেকুৱা থাকে এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ বেংক নিফটি বা নিফটিত কিন্তু মান্থলি বা উইকলি কি হয় এক্সপায়ৰি হয় বেংক নিফটি বা নিফটিত হয় বৃহস্পতিবাৰে আৰু ফিন নিফটিত হয় মংগলবাৰে এইখিনি হ'ল কমন বস্তু এডভান্স লেভেলৰ কাৰণে আমি নেক্সট আকৌ অপশ্যনৰ ওপৰত ভিডিঅ'জ বনাম তো এইখিনি আছিলে অপশ্যনছৰ বেচিক নলেজ আমি নেক্সট ভিডিঅ'ত আৰু নলেজ দিবলৈ ট্ৰাই কৰিম ধন্যবাদ